হেল্ল' এৰিৱান ৱেলকাম টু আ ইউটিউব চেনেল বিদ্যাৰ্থী আছাম চ' আজিৰ ভিডিঅ' থাননেলটো চাই তোমালোকে গম পাইছা যে আজিৰ ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হয় তোমালোকৰ কাৰণে যিসকল ষ্টুডেণ্টে অহা বছৰ তোমালোকে টু থাউজেণ্ড টুৱেণ্টি ফাইভত এইচ এছ এল চি এক্সামৰ কাৰণে এপেয়াৰ হ'বা এণ্ড এইবাৰ তোমালোকৰ এক্সামত বহুতকেইটা চেইঞ্জেছ হ'বলৈ গৈ আছে এণ্ড কি সেইবোৰ চেইঞ্জেছবোৰ তো গোটেই বস্তুখিনি আজি আমি ভিডিঅ'ত ডিছকাছ কৰিম তো ভিডিঅ'টো শেষলৈকে চাবা কাৰণ খুবেই ইম্পৰ্টেণ্ট ভিডিঅ' এণ্ড বহুতকেইটা চেইঞ্জেছ এইবাৰ হবলে গৈ আছে এন্ড যিমান পাৰা তোমালোকৰ বন্ধুসকলৰ লগত শেয়াৰ কৰিবা যাতে সকলোৱে বস্তুখিনি ভালদৰে গম পায় সো আহা আমি ভিডিওটো আৰম্ভ কৰো তো প্ৰথমতে আমি জি ওয়েবসাইট আছে তাত জি অফিসিয়াল নটিফিকেশন পাবলিশ বস্তুটো আমাৰ কি কি ধৰণৰ চেঞ্জেছবোৰ হবলৈ গৈ আছে সেই গুটেখিনি বস্তু মেনচন কৰা আছে সো বলা প্ৰথমতে আমি সেই তাৰ পিছত আমি গুটেখিনি বস্তু ডিসকাস কৰিম सो यूटर नोटिफिकेशन जी पब्लिश है ट्वेंटी सिक्स एप्रिल टू थाउजेंड ट्वेंटी फोर सो इत लिखा प्रथम चाय लो इन कन्टिन्यवेशन अब दफिियल नोटिफिकेशन नम्बर नम्बर दी डेटेड ट्वेंटी सिक्स फेब्रुआर टू थाउजेण ट्वेंटी फोर एंड नम्बर डेट ट्व मार्च टू थाउजेड ट्वेंटी फोर पब्लिड इन एकाडेमिक केन्ंडार टू थाउजेंड ट्वेंटी फोर ट्वेंटी फाइव दिस इज फॉर इनफरमेशन अफ अल कन्सार्ण देट साम चेजेस रिगार्डिंग एक्सामिनेशन आंडार बोर्ड अफ सेकेंडेरि एडुकन बीन डिसाइडेड ফৰ দ্য একাডেমিক ছেচন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভ মানে এবাৰ বৰ্ড এক্সাম টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভৰ কাৰণে কিছুমান চেঞ্জেছ এবাৰ হ'বলৈ গৈ আছে ত' সেই চেইঞ্জেছখিনি তলত মেনচন কৰিছে পইণ্ট ৱাইজ ত' প্ৰথম আমি ফাৰ্ষ্ট পইণ্টটোত চাওঁ কি দি আছে দ্য ব'ৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম হেজ ডিচাইডেড টু ইণ্ট্ৰডিউচ আ নিউ ইলেক্টিভ ছাবজেক্ট টু ইম্পাৰ্ট এডুকেশ্যন অন আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এণ্ড ৰবটিক্স ফ্রম একাডেমিক শেষন টু থাউজেন্ড ফাইভ ইন ক্লাস নাইন তো মানে এবার ক্লাস নাইনত ইলেকটিভ সাবজেক্ট হিসাবে আর্টিফিসিয়াল ইন্টেলিজেন্স এন্ড রোবটিক্স নামের নতুন এটা আমি সাবজেক্ট ইন্ট্রডিউস করেছে সেবাই তো সেইটা আমি পড়ব ক্লাস নাইনের পর্ড ফ্রম একাডেমিক শেষন টু টু ফাইভ টু ইন ক্লাস টেন মানে যদি অহা বছর ক্লাস টেনত যখন এটা নাইনের স্টুডেন্ট খেতে ক্লাস টেনত যাব ইলেকটিভ সাবজেক্ট হিসাবে এআই এণ্ড ৰবটিক ছাবজেক্টটো ল'ব পাৰিব ঠিকে আছে দ্য টেক্সট বুক কেন বি এক্সেছ বাই এনি অফ দ্য ফলয়িং ৱেজ নাম্বাৰ ওৱান দ্য পি ডি এফ ভাৰ্চন অফ দ্য টেক্সট বুক ইজ এভেইলেবল ইন দ্য অফিচিয়েল ৱেবছাইট অফ ছেভা ইন দ্য টেক্সট বুক ছেকশ্য়ন মানে তোমালোকে ইয়াৰ যিটো টেক্সট বুক লাগে তোমালোকে ইয়াৰ পি ডি এফ ডাউনলোড কৰি ল'ব পাৰিবা ছেবাৰ অফিচিয়েল ৱেবচাইটত গৈ বুক বুক ছেকশ্যনত গ'লে পি ডি এফ ছেকশ্যনত গ'লে তোমালোকে সেই বুকৰ যিটো পি ডি এফ সেইটো ডাউনলোড কৰি ল'ব পাৰিবা আৰু কেইটামান লিংক দিয়া আছে যেনেকৈ দ্য টেক্সট বুক কেন বি অলছ' ডাউনলোডেড ডাউনলোডেড ফ্ৰম দা লিংক ইয়াত এটা লিংক দিয়া আছে য'ত এইটো আই থিংক এইটো তোমালোকৰ চিবিএছৰ লিংক এটা দিয়া আছে চিবিএছৰ বুক তাৰ পৰা তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা এণ্ড থাৰ্ড পইণ্টটো দিয়া আছে যে ফাৰ্ডাৰ দ্য বুক কেন অলছ' বি অপটেইন ফ্ৰম দ্য অ'পেন মাৰ্কেট মানে মাৰ্কেটৰ পৰা তোমালোকে এইটো পাৰ্চেছ কৰি ল'ব পাৰিবা ছেকেণ্ড পইণ্টটো হ'ল আমাৰ দ্য দ্য প্ৰেক্টিকেল মাৰ্কছ অফ অল ভ'কেচনেল ছাবজেক্টছ ত' এতিয়া কৈছে প্ৰেক্টিকেল মাৰ্কছৰ কথা খুব ইম্পৰ্টেণ্ট বস্তু যে যিখিনি আমাৰ ভ'কেচনেল চাবজেক্ট আছে যেনেকৈ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এণ্ড ৰবটিক্স যিটো নতুনকৈ ইণ্ট্ৰডিউচ হৈছে এইবাৰ এণ্ড গাৰ্মেণ্ট ডিজাইনিং উড ক্ৰাফ্ট মিউজিক ডান্স য়োগা এণ্ড ফিজিক ফিজিকেল এডুকেশ্যন ফাইন আৰ্ট হোম ছাইন্স ৱেবিং এণ্ড টেক্সটাইল ডিজাইন এণ্ড অল চাবজেক্টছ আণ্ডাৰ এন এছ কিউ এফ ত' এন এছ কিউ এফ মানে হ'ল নেশ্যনেল স্কিলছ এজ কোৱালিফিকেশ্যনছ এণ্ড ফ্ৰেমৱৰ্ক ত' তাৰ আণ্ডাৰত যিখিনি চাবজেক্টছ পৰে সেইখিনি চাবজেক্টত মানে যিখিনি ভকেনেল ছাবজেক্ট বুলি কোৱা হয় তাৰ প্ৰেক্টিকেল মাৰ্কচখিনি এইবাৰ কিমান পাৰ্চেণ্ট এড কৰা হ'ব শ্বেল বি ফিফটি পাৰ্চেণ্ট ফ্ৰম দ্য একাডেমিক ছেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভ ত' এতিয়াৰ পৰা এই প্ৰেক্টিকেল ছাবজেক্টখিনিত তোমালোকৰ ফিফটি পাৰ্চেণ্ট মাৰ্কছ কি কৰা হ'ব এড কৰা হ'ব প্ৰেক্টিকেল মাৰ্কছ আৰু বাকী থিয়ৰী পাৰ্টখিনিয়ে থাকিব দেন কি কৈছে থাৰ্ড পইণ্টটো দ্য প্ৰেক্টিকেল মাৰ্কছ ফৰ কম্পিউটাৰ ছাইন্স এণ্ড কমাৰ্চ উইল বি থাৰ্টি পাৰ্চেণ্ট এজ বিফৰ মানে আগত যেনেকৈ Commerce Aru, uh, Computer Science, uh, practical marks 30%, semit hagibo. Our next point to hold uh, phone number. The district level internal examination committee will conduct the practical exam for all the subjects that is artificial intelligence and robotics, garment designing, woodcraft, music, dance, yoga, and uh, physical education, computer science, commerce, fine art, home science, weaving and textile design, and all the subjects under এন এছ কিউ এফ ফৰ ব'ৰ্ড ক্লাছ নাইন এণ্ড অলছ' ফৰ ফাইনেল বৰ্ড এক্সাম অফ ক্লাছ টেন টু থাউজেণ্ড টুৱেণ্টি ফাইভ ত' কি কৈছে এইবাৰ যে এইবাৰ যি ক্লাছ নাইন এণ্ড যিসকলে বৰ্ড এক্সাম দিব ক্লাছ টেনৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভত তেওঁলোকৰ যি প্ৰেক্টিকেল এক্সাম সেইটো কোনে কণ্ডাক্ট কৰিব সেইটো কৰিব ডিষ্ট্ৰিক্ট লেভেল ইণ্টাৰ্নেল এক্সামিনেশ্যন কমিটীয়ে মানে ডিষ্ট্ৰিক্টৰ ফালৰ পৰা প্ৰেক্টিকেল এক্সামখিনি কণ্ডাক্ট কৰা হ'ব দ্য ছিষ্টেম অফ টেকিং প্ৰেক্টিকেল এক্সাম এট দ্য চেণ্টাৰ লেভেল ইজ এবলিছ মানে আগত যেনেকৈ চেণ্টাৰ লেভেলত কি হৈছিল প্ৰেক্টিকেল এক্সামসমূহ আছিল লোৱা হৈছিল সেই বস্তুটো এতিয়া বন্ধ কৰি দিছে এণ্ড বন্ধ কৰি দিব মানে অহাবাৰৰ পৰা দ্য ষ্টুডেণ্টছ মাষ্ট পাছ ইন প্ৰেক্টিকেল এক্সামিনেশ্যন চেপাৰেটলি মানে ষ্টুডেণ্টছসকলে প্ৰেক্টিকেলত ছেপাৰেটলি পাছ কৰিব লাগিব এতিয়া ঠিক আছে এটাটো ডাঙৰ চেইঞ্জ এটা দেন কি কৈছে ফিফ্থ পইণ্টটো কৈছে এইটো বহুত এটা ইম্পৰ্টেণ্ট পইণ্ট ইয়াত এইটো চবতচে বেছি ইম্পৰ্টেণ্ট পইণ্ট ইয়াত কি কৈছে ষ্টুডেণ্টছ হেভ টু চিকিউৰ পাছ মাৰ্ক ইন ব'থ এম চি কিউ এণ্ড ডেছক্ৰিপ্টিভ কুৱেশ্যন চেপাৰেটলি ত' যিহেতু আমি জানো যে আমাৰ দুটা পাৰ্টত থাকে কুৱেশ্যনবোৰ এটা এম চিকিউ টাইপ থাকে এণ্ড ডেছক্ৰিপ্টিভ পাৰ্ট থাকে ত' ষ্টুডেণ্টসকলে এম চি কিউটোও ছেপাৰেটলি পাছ কৰিব লাগিব এণ্ড ডেছক্ৰিপ্টিভ কুৱেশ্যনতো ছেপাৰেটলি পাছ কৰিব লাগিব এণ্ড কি কৈছে ফিফটি পাৰ্চেণ্ট অফ দ্য ইণ্টাৰনেল এচেচমেণ্ট মাৰ্কচ উইল বি এডেড উইথ দ্য মাৰ্কছ চিকিউৰড ইন এম চি কিউ মানে এম চি কিউত তোমালোকে যিমান মাৰ্কছ চিকিউৰ কৰিবা তাৰ লগত ফিফটি পাৰ্চেণ্ট মাৰ্কছ ক'ৰ পৰা আহিব ইণ্টাৰ্নেল এচেছমেণ্ট আমাৰ ইণ্টাৰ্নেল এচেছমেণ্ট কিমান মাৰ্কছৰ হয় নৰ্মেলি আমাৰ টেন মাৰ্কছৰ আমাৰ কি থাকে ইণ্টাৰনেল এচেচমেণ্ট থাকে কিছুমান ছাবজেক্টছত আৰু তাৰ যিটো ফিফটি পাৰ্চেণ্ট মাৰ্কছ তে টেন মাৰ্কছত তোমালোকে যিমান ইণ্টাৰনেল মাৰ্কছ পাবা তাৰ ফিফটি পাৰ্চেণ্ট মাৰ্কছ এড হ'ব এম চি কিউৰ লগত আৰু বাকী ফিফটি পাৰ্চেণ্ট মাৰ্কছ ক'ত এড হ'ব যিখিনি ডেছক্ৰিপ্টিভ পাৰ্ট থাকিব তাৰ মাৰ্কছৰ লগত এড হ'ব ঠিকে আছে ইন ডেট কেছ পাছ মাৰ্ক ফৰ এম চি কিউ প'ৰ্চন চেল বি থাৰ্টিন এণ্ড পাছ মাৰ্ক ফৰ ইণ্টাৰ্নেল এচেচমেণ্ট ইন এম চি কিউ চেল বি টু মানে যদি কোনোবাই যদি এম চি কিউ প'ৰ্চনটোত পাছ কৰিবলৈ কিমান মাৰ্কচ লাগিব থাৰ্টিন মাৰ্কচ লাগিব আৰু ইণ্টাৰ্নেল এচেছমেণ্টত টু মাৰ্কছ লাগিব পাছ কৰিবলৈ এণ্ড সেই দুটা এড হৈ এম চি কিউ পাৰ্টত ট'টেল ফিফটিন মাৰ্কছ লাগিব পাছ কৰিবলৈ ছেপাৰেটলি এণ্ড চিমিলাৰ তোমালোকৰ ডেছক্ৰিপ্টিভ পাৰ্টছতো কি লাগিব থাৰ্টিন মাৰ্কছ এক্সট্ৰাকৈ লাগিব পাছ কৰিবলৈ আৰু ইণ্টাৰ্নেল এচেছমেণ্টৰ পৰা কিমান আহিব টু মাৰ্কছ আহিব তো মানে কিমান পাছ কৰিবলৈ ট'টেল ফিফটিন ত' ফিফটিন ফিফটিন কিমান হ'ল থাৰ্টিন ঠিক আছে তো মানে ইয়াত থাৰ্টিন মাৰ্কছ এম চি কিউ আৰু টু মাৰ্কচ কিমান আছে হেৰি পা ইণ্টাৰ্নেল এচেচমেণ্ট চিমিলাৰলি ডেছক্ৰিপ্টিভতো কি হ'ব থাৰ্টিন মাৰ্কছ পাছ কৰিবলৈ লাগিব এণ্ড টু মাৰ্কছ তোমাৰ ইণ্টাৰনেল এচেচমেণ্ট মাৰ্কছৰখিনি মিলাই ট'টেল থাৰ্টি মাৰ্কছ আমাৰ হ'ব পাছিং মাৰ্ক ঠিক আছে এইটো আমাৰ পাছিং মাৰ্ক হয় নেক্সট আমাৰ দিয়া আছে আমাৰ ছিক্স পইণ্টটো কি কৈছে দ্য অ' এম আৰ উইল বি অ' ফ'ৰ ছেটছ ডেট ইজ এ বি চি ডি ত' এতিয়াৰ পৰা আৰু এটা চেঞ্জ আহিছে যে অ' এম আৰবিলাক কি হ'ব চাৰিটা চেটত হ'ব ঠিক আছে আমাৰ এম চি কিউ টাইপৰ যিখিনি আমাৰ কুৱেশ্যন থাকিব য'ত আমি অ' এম আৰত ছ'লভ কৰিব লাগে সেইখিনি আমি চাৰিটা চেটত এইবাৰ থাকিব মানে কুৱেশ্যন পেটাৰ্ণবিলাকো মানে চব ছেটবিলাকত বেলেগো হ'ব পাৰে ঠিক আছে নেক্সট আমাৰ কি দিছে যেনেকৈ আমাৰ চিবিএছ এক্সামবিলাকত কি থাকে ছেট ওৱান ছেট টু ছেট থ্ৰী তেনেকুৱা থাকে বা ছেট এ ছেট বি ছেট চি তেনেকৈ থাকে তাত কি হয় যে ছেটবিলাকত কুৱেশ্যনছবিলাক অলপ আমাৰ চেঞ্জ থাকে মানে এটা ছেটৰ লগত আৰু এটা ছেটৰ কুৱেশ্যনবিলাক নিমিলে তো তেনেকুৱা ধৰণৰ আমাৰ কি হ'ব পাৰে এইবাৰ এক্সামত অ' এম আৰবিলাকত ছেট ছিষ্টেম থাকিব নেক্সট কৈছে যে ছেভেন্থ পইণ্ট ইন ইংলিছ এণ্ড আদাৰ লেংগুৱেজ চাবজেক্টছ ইট ইজ নট নেচেচাৰী ডেট অল দ্য কুৱেশ্যনছ উইল বি ফ্ৰম দ্য প্ৰেছ প্ৰেছক্ৰাইবড লেচনছ অৰ চেপ্টাৰছ অনলি মানে এইবাৰ কি ইংলিছ বা যিখিনি বা লেংগুৱেজ চাবজেক্টছ আছে আমাৰ তাৰ কি কুৱেশ্যনছবোৰ গোটেইখিনি আমাৰ যিখিনি বুক প্ৰেছক্ৰাইব কৰিছে বা যিখিনি আমাৰ বুকৰ চেপ্টাৰ আছে সেই তাৰ পৰা আমাৰ কি নাহিব গোটেইখিনি কুৱেশ্যনছ নাহিবও পাৰে ইট ইজ নট নেচেচাৰী ঠিকে আছে মানে ক'ৰ পৰা আহিব আৰু বেলেগ কুৱেশ্যন আহিব পাৰে দেয়াৰ মে' বি আনচিন পেছেজেছ গ্ৰামাৰ আইটেমছ এটচেট্ৰা ত' বহুত ইম্প'ৰ্টেণ্ট পইণ্ট মানে কি কৈছে যে আমাৰ আনচিন পেছেজেছ আহিব পাৰে গ্ৰামাৰ আইটেমছ আহিব এটচেট্ৰা দ্য কুৱেশ্যনছ উইল বি বেজড অন দ্য লাৰ্ণিং আউটকামছ অফ দ্য চাবজেক্ট মানে আমি এই চাবজেক্টছবিলাকত যি শিকিব লাগে লাৰ্ণিং আউটকাম সেই বস্তুখিনিৰ ওপৰত বেছ কৰি আমাৰ কুৱেশ্যনছখিনি আহিব ঠিক আছে মানে এনেকুৱা ডাইৰেক্ট কুৱেশ্যনবোৰ এতিয়া আমাৰ কমেই আহিব যে ডাইৰেক্ট যিখিনি আমাৰ এক্সাৰচাইজ কুৱেশ্যন বা যিখিনি তাৰ পৰা আহিব কিন্তু এইবাৰ তাৰ পৰা কুৱেশ্যনছবিলাক অলপ কম আহিব ঠিকে আছে মানে মেইনলি আমি মানে কনচেপ্টখিনি ভালদৰে বুজিব লাগিব তেতিয়া আমি আৰু গ্ৰামাৰ ছেকশ্যনখিনি ভালদৰে আমি চাব লাগিব নেক্সট বাকী ছাবজেক্ট আমাৰ দিয়া হৈছে যেনেকৈ ছাইন্স আৰু মেথছৰ কথা কি কৈছে ইন দ্য ছাবজেক্ট ছাইন্স এণ্ড মেথেমেটিক্স দ্য কুৱেশ্যনছ অ'ৰ প্ৰব্লেমছ উইল বি কনচেপ্ট বেছ উইচ মে' বি উইচ মে নট বি ডাইৰেক্টলি ফ্ৰম দ্য টেক্সট বুক মানে এইবাৰ কনচেপ্ট বেছ কুৱেশ্যন আহিব মানে ভালদৰে আমি এইবাৰ কনচেপ্টৰ ওপৰত ধ্যান দিব লাগিব কাৰণ ইয়াত কৈ দিছে উইচ মে নট বি ডাইৰেক্টলি ফ্ৰম দ্য টেক্সট বুক মানে টেক্সট বুকৰ পৰা ডাইৰেক্টলি নাহিবও পাৰে ইভেন কুৱেশ্যনছ ফ্ৰম দ্য একজাম্পলছ একজাম্পলৰ পৰা কুৱেশ্যন আহিব পাৰে এণ্ড ৰেফাৰেঞ্চেছ মে' বি ইনক্লুডেড ইন দ্য কুৱেশ্যন পেপাৰ ঠিক আছে এইবাৰ কৈছে এক্সাম্পলছৰ পৰা আৰু ৰেফাৰেন্সৰ পৰাও কি হ'ব পাৰে কুৱেশ্যনছ আহিব পাৰে ইন চাম কেচেছ দ্য এম চি কিউজ মে' ৱাৰেণ্ট ছামেশ্যনছ এণ্ড কেলকুলেশ্যনছ অলছ' মানে এতিয়া কি হ'ব আৰু এটা ইম্পৰ্টেণ্ট বস্তু যে যিখিনি আমাৰ এম চি কিউ টাইপ কুৱেশ্যন আহিব তাত আমাৰ কেলকুলেশ্যনো কৰিব লাগিব পাৰে ঠিক আছে মানে ডাঙৰ ডাঙৰ কুৱেশ্যনো আমাৰ এম চি কিউত দিব পাৰে এইবাৰ দ্য কুৱেশ্যনছ উইল বি বেজড অন লাৰ্ণিং আউটকামছ অৱ দ্য কণ্টেণ্ট অফ দ্য চাবজেক্ট মানে কি কৈছে যিখিনি আমাৰ ছাবজেক্ট আছে তাৰ যিখিনি কণ্টেণ্ট মানে যিখিনি আমাৰ পাঠসমূহ আছে যিখিনি আমাৰ টপিক পঢ়িব লাগে তাৰ যিখিনি আউটকাম মানে তাৰপৰা আমি যিখিনি শিকিব লাগে তাৰ ওপৰত বেছ কৰি আমাৰ কি আহিব কুৱেশ্যনছবোৰ আহিব ত' বহুত ইম্পৰ্টেণ্ট মানে এতিয়াৰ পৰা আমি গোটেই চেপ্টাৰ্ছবোৰ ভালদৰে বুজিব লাগিব এণ্ড চেপ্টাৰ্চৰ ভিতৰুৱা বহুত যিমানখিনি বস্তু আমি জানিব লাগে যিখিনি আমাক শিকিব গৈছে যিখিনি আমাৰ আউটকাম যিখিনি আমি শিকিব লাগে গোটেইখিনি বস্তু আমি ভালদৰে চালি জাৰি গোটেইখিনি পঢ়িব লাগিব ঠিকে আছে তো এইবাৰ মানে ভালদৰে যদি আমি নপঢ়োঁ অনলি যদি কুৱেশ্যন আনচাৰ্ছখিনি মুখস্থ কৰি যাওঁ বা তেনেকৈ যদি আমি জাষ্ট কুৱেশ্যন আনচাৰখিনি পাঠৰ প্ৰশ্নখিনি সেইখিনি পঢ়িলেই খালী নহ'ব আমি গোটেই কনচেপ্ট যিমানবোৰ বস্তু আছে ভালদৰে বুজিব লাগিব একজাম্পলছ হওক বা যিখিনি আমাৰ বাকী আমি যে যেনেকৈ লাহে লাহে আমাৰ কুৱেশ্যন পেটাৰ্ণবোৰ যেতিয়া ওলাব তেতিয়া আমি প্ৰেক্টিচ কৰিব লাগিব ভালদৰে তো গোটেইখিনি আমি এতিয়াৰ পৰা প্ৰথম প্ৰথমৰ পৰা ভালকৈ আমি পঢ়ি যাব লাগিব নেক্সট পইণ্ট আমি চাওঁ सो बहुत क्या पॉइंट दी ने नेक्स्ट पॉइंट तो हल नाइन नम्बर इन द सब्जेक्ट सोशल सैन्स द पेटर्णसुअ उल उल अल्सो भी कन्सेेप्टेड एज पार गाइडलैंस अफ एन इप पी टू थाउजेंड ट्वेंटी द क्वेशनस उल बी बेस्ड ऑन द लार्णिंग आउटकामस अब द कन्टेन्ट अफ द सबजेक्ट मानने कि कैसे सोशियल सायस तो बेस्ड क्वेश्चन कन्सेेप्टेसड क्वेशन खीब जी एन इपिर गाइडलैन मत एंड द बी बेस्ड अन लार्णिंग आउटकम्स मानने যিখিনি আকৌ আগৰ নিচিনাই মানে যিখিনি আমি চাবজেক্টৰ যিখিনি কণ্টেণ্ট আছে যিখিনি আমাৰ টপিক আছে সেই বস্তুখিনি আমি যিখিনি শিকিব লাগে একদম ভিতৰুৱা বস্তুখিনিও আমি জানিব লাগিব ঠিকে আছে নেক্সট আমাৰ টেন পইণ্টটো কৈছে যে পেটাৰ্ণছ অফ কুৱেশ্যনছ অফ আদাৰ ছাবজেক্টছ ইনক্লুডিং দ্য ভকেচনেল চাবজেক্টছ উইল অলছ' বি চেইঞ্জড এজ পাৰ গাইডলাইনছ অফ দ্য এন ই পি টু থাউজেণ্ড টুৱেণ্টি মানে ভ'কেচনেল ছাবজেক্ট হওক বা যিমানবোৰ বাকী ছাবজেক্টছ আছে সেইখিনিৰো কি হৈছে এন ই পিৰ গাইডলাইন মতে চেইঞ্জেছ কৰা হৈছে নেক্সট আমাৰ কি কৈছে নেক্সট পইণ্ট ইলেভেন নম্বৰ ফৰ ৰেফাৰেঞ্চ অফ দ্য টিচাৰ্ছ এজ ৱেল এজ ষ্টুডেণ্টছ দ্য চেম্পল কুৱেশ্যন পেপাৰছ এজ পাৰ গাইড গাইডলাইনছ অফ এনিপি টু থাউজেণ্ড টুৱেণ্টি ফৰ দ্য চাবজেক্টছ মেথেমেটিক্স এণ্ড ছাইন্স ফৰ ক্লাছ টেন আৰ আপলোডেড ইন বৰ্ডছ ৱেবছাইট ত' কি কৰা হৈছে যে ষ্টুডেণ্টসকলৰ বা টিচাৰসকলৰ কাৰণে চেম্পল কুৱেশ্যন পেপাৰ মেথেমেটিক্স আৰু ছাইন্সৰ ক্লাছ টেনৰ সেইখিনি বৰ্ডছৰ মানে ব'ৰ্ডৰ ৱেবচাইটত আপলোড কৰা হৈছে অল দ্য এডুকেচনেল ইনষ্টিটিউচনছ উইল গ' থ্ৰু দ্য চেম্পল কুৱেশ্যন পেপাৰ ফৰ দ্য পাৰপাজ অফ ইম্পাৰ্টিং এডুকেশ্যন মানে কি কৰা হ'ব যে যেতিয়া কুৱেশ্যন পেপাৰসমূহ আপলোড কৰা হ'ব দেন এডুকেশ্যনেল ইনষ্টিটিউট মানে যিখিনি স্কুলছসমূহ আছে সেই চেম্পল কুৱেশ্যন পেপাৰখিনি মানে এডুকেশ্যনেল পাৰ পাৰপাজত আমি কি কৰিব পাৰিম কি কৰিব পাৰিব তেওঁলোকে সেইখিনি পঢ়াব পাৰিব কাৰণ তাৰ বেচিছতে আমি গম পাম যে কেনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ আহিব ঠিকে আছে দ্য ইণ্টাৰনেল একজামিনাৰ উইল ফল' দ্য পেটাৰ্ণ অফ চেম্পল কুৱেশ্যন পেপাৰছ ইন দ্য ইণ্টাৰনেল এক্সামিনেশ্যন চাছেছ ইউনিট টেষ্ট হাফ ইয়াৰলি এণ্ড প্ৰি ব'ৰ্ড একজাম তো মানে যিখিনি আমাৰ ইউনিট টেষ্ট আছে বা হাফ ইয়েৰ্লি বা ব'ৰ্ড একজাম যিখিনি আমাৰ ডিষ্ট্ৰিক্ট কমিটিয়ে কি কৰিব সেই কুৱেশ্যনখিনি কণ্ডাক্ট কৰিব তো সেই বস্তুখিনি সেই চেম্পল পেপাৰখিনিৰ ওপৰত বেছ কৰি আমাৰ কি আহিব এতিয়া কুৱেশ্যনছবোৰ আহিব ঠিকে আছে দ্য চেম পেটাৰ্ণ কেন বি ইউজ ইন দ্য একজামিনেশ্যনছ অফ ক্লাছ নাইন অলছ' মানে ক্লাছ নাইনৰো কি হ'ব এই চিষ্টেমতে আমাৰ এক্সামসমূহ হ'ব ठीक है तो बहुत डांगर चेंज द क्वेश्चंस शुड नॉट बी सेम एज शोन इन सैम्पल क्वेश्चन पेपर्स ओनली ओनलि पैटर्न शुड बी फॉलोड माने जीख सेम्पल क्वेश्चन पेपर दी तार नि सेम टू सेम क्वेश्चन नहीं दिए माने जस्ट पेटर्न फलो कर ठीक से एंड लास्ट पॉइंट टू इम्पार्ट क्वालिटी एडुकेन टीचार्स एनार्जाइज रिसोर्स मेनुअल अब द सबजेक्ट मेथेमेटिक्स एंड सैंस उल सेट टू एवरी स्कूल एफिलियेटेड टू सेभा एंड ट्रेनीर ट्रेनर शेल वि প্ৰভাইডেড বাই ছেবা ইন দ্য মান্থ অফ মে' টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ মানে টিচাৰসকলৰো কি কৰা হ'ব ট্ৰেইনিঙৰ ব্যৱস্থা কৰা হ'ব এণ্ড গাইড বুক যিখিনি আছে আমাৰ যিখিনি আমাৰ মেটেৰিয়েল আছে সেইখিনিও ছেবাৰ এফিলিয়েটেড যিখিনি স্কুল আছে চবকে এইখিনি প্ৰভাইড কৰা হ'ব আৰু ট্ৰেইনিংটো মে'ৰ পৰা টিচাৰসকলৰ ট্ৰেইনিংখিনি কণ্ডাক্ট কৰোৱা হ'ব ঠিক আছে এণ্ড এইখিনি আছিল আমাৰ আজিৰ ন'টিফিকেশ্যনৰ যিখিনি কথা যিখিনি চেইঞ্জেছ কৰিছে ত' মেইনলি আমি এই ন'টিফিকেশ্যনটোৰ পৰা এইটো গম পালোঁ যে এইবাৰ আমাৰ বহুত চেইঞ্জেছ হ'বলৈ গৈ আছে চ' প্ৰথম চেইঞ্জেছটো আমি গম পালোঁ যে এইবাৰ আমি ইণ্ডিভিজুৱেলি কি কৰিব লাগিব এম চি কিউ হওক বা ডেছক্ৰিপ্টিভ হওক দুয়োটাতে আমি ইণ্ডিভিজুৱেলি পাছ কৰিব লাগিব ইভেন কি আমি ইণ্টাৰ্নেল এচেছমেণ্টতো কি কৰিব লাগিব পাছ পাছমাৰ্ক থাকিব ছেপাৰেটলি আমি পাছ কৰিব লাগিব এণ্ড যিখিনি প্ৰেক্টিকেল এক্সাম আছে তাতো আমি ছেপাৰেটলি পাছ কৰিব লাগিব ৱেমাৰখিনি আমাৰ কি হ'ব এইবাৰ চাৰিটা ছেটত হ'ব আৰু যিখিনি আমাৰ ছাবজেক্ট আছে ছাবজেক্টখিনি আমি কি কৰিব লাগিব গোটেই কনচেপ্ট বেছ কুৱেশ্যনখিনি আহিব ঠিক আছে যেখানে আমার মেথ আছে সায়েন্স আছে সোশিয়াল আছে সেইখানি বা সাবজেক্টে আছে আমার তারপর আমার ডাইরেক্ট কুয়নখিনসেপ্ট বেছি কুশন ইংলিছৰো বেশি কি কৈছে ডাইরেক্ট চ্যাপ্টার বা ল মানে যদি কোশনস আছে সেইখানি ডাইরেক্ট নাহি আমার কি আছে যে আনসিন পেসেজেস গ্রামার বা সেইখির আমার কুয়েশনসম বেশি আহিব মানে যে মানে নতুন শিক্ষানীতিমতে যিনি আমার এনএপি টু থাউজেন্ড টুয়েেন্টি মতে যে আমার চেঞ্জেস হবলে আছে সেই ওপৰত উপর বেস করে আমার কোয়েশন পেটার্নলোয়া হয়েছে ঠিকে আছে ত' এতিয়াৰ পৰা তোমালোকে প্ৰথমৰ পৰাই ভালদৰে মানে পঢ়ি যোৱাওক কনচেপ্ট বেজ যিমান পাৰা তোমালোকে কি কৰিবা গোটেই চেপ্তাৰটো ভালদৰে বুজিবলৈ চেষ্টা কৰিবা আৰু আমি অলৰেডি আমাৰ চেনেলত ভিডিঅ'সমূহ আহি আছে তোমালোকে যিখিনি চেপ্টাৰত কিবা ডাউট থাকে তোমালোকে কমেণ্টত জনাবা আমি তাৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম এণ্ড যিমান পাৰোঁ তোমালোকক সহায় কৰিবলৈ চেষ্টা কৰিম চ' আশা কৰোঁ আজিৰ ভিডিঅ'টো তোমালোকৰ কাৰণে হেল্পফুল আছিল যদি ভিডিঅ'টো ভাল লাগি থাকে ভিডিঅ'টো তোমালোকৰ লাইক কৰিবা এণ্ড যিমান পাৰা তোমালোকৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা কাৰণ এইটো বহুত এটা ইম্পৰ্টেণ্ট ভিডিঅ' হয় আৰু বহুত এটা ইম্পৰ্টেণ্ট নটিফিকেশ্যন আহিছে ছেবাৰ পৰা টু থাউজেণ্ড টুৱেণ্টি ফাইভৰ যি এইচ এছ এল চি এক্সাম হ'বলৈ গৈ আছে বা ক্লাছ নাইনৰ যি এনুৱেল এক্সামসমূহ হ'বলৈ গৈ আছে তাতো আমাৰ এই চেইঞ্জেছসমূহ আমি দেখা পাম চ' আশা কৰোঁ তোমালোকৰ কাৰণে ভিডিঅ'টো হেল্পফুল আছিল চ' লগ পাম আৰু এটা এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ'ৰ সৈতে টিল দেন গুড বাই